Namaskar, Sagota Meteor Baterlo Studio at my Pranchal. At a big breaking news, Guwahati Mohanogri Pra Hondani no Sikit Chok Botni. Uber Bahanot Uti, Antorhan who says Sikit Chok Botni, Juridas. Dolgubinda Bondriol Boli Korapra Lagos in Mohilakuraki. Bigot of Saridin Tori, Antorhan who has a Mohilakuraki. Kotona Hondrabot, Dispur Aruki, Jera, Uber Saloko. Uber Salok, Marizul Arumanok Jera, Dispur Aruki. AS01LC 5842 নম্বৰৰ বাহনত উঠি গৈ নিৰুদিষ্ট হৈছিল জুৰিদাস চালকৰ মতে দোলগোবিন্দ মন্দিৰৰ গেটত নামিছিল জুৰিদাস একেখন উবৰ বাহনতে ঘৰলৈ ঘূৰি অহাৰ কথা আছিল জুৰিদাস সসলৰ পেলেসিয়ান পার্কৰ ঘৰৰ পৰা ওলাই গৈছিল জুৰি গুৱাহাটীৰ ঘৰৰ পৰা ওলাই যোৱাৰ দৃশ্য বন্দী হল সিসিটিভি কেমেৰাত ৰহস্যজনকভাৱে বন্ধ হৈ আছে জুৰিদাসৰ মোবাইল ফোন আৰক্ষী চিকিৎসক পত্নী জুৰিৰ লাষ্ট লোকেচন লাভ কৰিছে আঠগাঁও আঠগাঁওৰ জেল ৰোডৰ পৰা হেৰাই গৈছিল মোবাইল ফোনৰ লোকেচন এই ঘটনা কেন্দ্ৰ কৰি তদন্ত অব্যাহত আছে দিশপুৰ আৰক্ষীৰ আমাৰ হদিত সংবাদে দীপাংকৰ দাস ফোনত আছে দীপাংকৰ যেহেতু আৰক্ষীৰ তদন্ত চলি আছে লাষ্ট লোকেচন পোৱা গৈছে হিহতিয়াভাৱে আৰু কি কি আপডেট আহি পৰিছে আপোনাৰ হাতত অপাঞ্চল সাহ চাৰিদিন হ'ল আৰু চাৰিদিন ধৰি এগৰাকী গুৱাহাটীৰ জনপ্ৰিয় চিকিৎসকৰ পত্নী নিখোজ হোৱা ঘটনাটোক লৈ এক প্ৰকাৰ প্ৰতিক্ৰিয়া আৰু চাঞ্চল্য অব্যাহত আছে আৰু গুৱাহাটীৰ সচলৰ অতি এটা বিলাসী এটা এপাৰ্টমেণ্ট তাত ফ্লেট আৰু তাৰ সেই ঘৰৰ পৰাই এখন উবেৰ বাহনত উঠি যোৱা দৃশ্য বৰ্তমান সেই এক্সক্লুচিভ কিছু দৃশ্যাংশ বৰ্তমান আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাইছো য'ত এখন উবেৰত উবেৰ বাহনত উঠি অনলাইনত বুক কৰি তেওঁ দৌল গোবিন্দ মন্দিৰলৈ ৰাওনা হৈছিল অৰ্থাৎ উবেৰ চালকগৰাকীক আজি যিটো দিশপুৰ আৰক্ষী সোধা পোছা চলালে গোটেই ঘটনাক লৈ তেওঁ স্পষ্টভাৱে কৈছে যে তেওঁ গৈ দৌল গোবিন্দ মন্দিৰৰ মূল গেটত সেইগৰাকী চিকিৎসক পত্নীক নমাই দিছিল মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰিছিল আৰু একেখন বাহনতে সেইগৰাকী মহিলা ঘূৰি অহা কথা আছিল গুৱাহাটী অভিমুখে কিন্তু মোবাইল ফোন ৰহস্যজনকভাৱে অফ হৈ পৰিল দুঘণ্টা সময় উবেৰ চালকগৰাকীয়ে দৌল গোবিন্দ মন্দিৰৰ সন্মুখত ৰৈ থাকিল আৰু তাৰ পিছত উবেৰ চালক অৰ্থাৎ ঘূৰি আহিল কিন্তু মহিলাগৰাকীক কোনো সুসূত্ৰ আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম নহল কিন্তু শেহতীয়া যিটো আপডেট ডাঙৰ খবৰ আমি জনাইছো যে গুৱাহাটীৰ মাজমজিয়াৰ অতিকৈ ব্যস্ত অঞ্চল গুৱাহাটীৰ ফাঁচী বজাৰৰ জেইল ৰোডত লাষ্ট লোকেশ্যন ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিছে আৰু আৰক্ষীৰ গোটেই তদন্তটোত কিছু গাফিলতি বা কিছু দুৰ্বলতাৰ কথা এই মুহূৰ্তত ভুক্তভোগী পৰিয়ালে আমাৰ আগত নিউজ 18ৰ সন্মুখত তেওঁলোকে ইতিমধ্যে প্ৰকাশ কৰিছে কিন্তু গোটেই ঘটনাক লৈ কামৰূপ জিলাৰ যিগৰাকী আৰক্ষী অধীক্ষক তেওঁ নিজেই গোটেই ঘটনাটোৰ তেওঁ জঁপিয়াই পৰিছে তেওঁ নিজেই লোকেশ্যন বিচাৰি উলিয়াই এক প্ৰকাৰ হাহাকাৰ কৰিছে তেনে মুহূৰ্তত যিটো ডাঙৰ খবৰ যিটো ডাঙৰ আপডেট এই মুহূৰ্তত যে গুৱাহাটীৰ ফাঁচী বজাৰৰ জেইল ৰোডত শেহতীয়া লোকেশ্যন উদ্ধাৰ হৈছিল কিন্তু এই মুহূৰ্তলৈকে মহিলাগৰাকীৰ কোনো সুসূত্ৰ নাই আৰু এগৰাকী চিকিৎসক পত্নী তেওঁ 50 বছৰ বয়স হ'ব বুলি আমি জানিব পাৰিছো আৰু আৰক্ষীৰ যিটো অনুসন্ধান কেৱল উবেৰ চালকগৰাকীক সোধপোছ চলায়েই গোটেই ঘটনাটো তেওঁলোকে কিছু ৰহস্যজনকভাৱে আঁতৰি থকা যেন এটা অনুমান কৰিব পাৰি আৰু গোটেই অভিযোগ কৰিছে পৰিয়ালৰ অভিযোগৰ ভিত্তিত আমি এই মুহূৰ্তত খবৰ জনাইছো কিন্তু ডাঙৰ খবৰ যে গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰ পৰা এগৰাকী মহিলা উবেৰ বাহনত উঠি এই মুহূৰ্তলৈকে চাৰিদিন হৈ গ'ল আৰু চাৰিদিন ধৰি মহিলাগৰাকী সন্ধানহীন হৈ আছে আৰু যিগৰাকী উবেৰ চালক তেওঁ মাৰিজুল আৰু আৰমান বুলি আমি জানিছো আৰু তেওঁ সোধা পোছা চলাইছে দীপাংকৰ দীপাংকৰ যিহেতু আপুনি ইতিমধ্যে কিছু কৈছে আকৌ এবাৰ সুধিছো যে ঘৰত কিবা মনোমালিন্য বা তেনেধৰণৰ কিবা পৰিস্থিতি হৈছিল নেকি ঘৰুৱা সংঘাত বা তেনেধৰণৰ কোনো সন্তান নাছিল দম্পতীহালৰ আৰু চিকিৎসক গৰাকী খুবেই জনপ্ৰিয় গুৱাহাটীৰ তেওঁ আগশাৰীৰ এগৰাকী চিকিৎসক আৰু তেনে মুহূৰ্তত এই পত্নীৰ সৈতে কোনো কাজিয়া পেচালৰ কথাও মুহূৰ্তত পৰিয়ালে অৱগত কৰা নাই কিন্তু উবেৰ বাহনত উঠি দৌল গোবিন্দ মন্দিৰলৈ গ'ল উত্তৰ গুৱাহাটীলৈ গৈ হঠাৎ নাইকিয়া হৈ পৰিল গোটেই ঘটনাটোক কিন্তু স্থানীয় আৱাসীয়ে হওক বা আত্মীয়ই কিন্তু সহজভাৱে মানি ল'ব পৰা নাই আৰু গোটেই ঘটনাটোক লৈ মুহূৰ্তত প্ৰায় 4টা দিন পূৰ্বেই দিশপুৰ আৰক্ষী থানাত তেওঁলোকে এজাহাৰ দাখিল কৰিল আৰু এজাহাৰ দিয়াৰ পিছত কিন্তু আৰক্ষীৰ যিটো ভূমিকা হ'ব লাগিছিল যে তেওঁলোকৰ এটা ক্ষিপ্ৰ তদন্ত বা তেওঁলোকে উবেৰ চালকক গৰাকীক হয়তো বেছি হেঁচা দিলে হয়তো কিছু নতুন তথ্য আহিব পাৰিলেহেঁতেন কিন্তু কেৱল নিয়ম মাফিক কেৱল উবেৰ চালক গৰাকীক কেৱল সোধা পোছা চলালে মাৰিজুল আৰমানৰ কেৱল ষ্টেটমেণ্ট সংগ্ৰহ কৰি তেওঁক যাবলৈ দিয়া হ'ল কিন্তু এই মুহূৰ্তলৈকে আঠগাঁৱত তেওঁৰ শেহতীয়া লোকেশ্যন উদ্ধাৰ হ'ল কিন্তু এই মুহূৰ্তলৈকে মহিলাগৰাকীৰ কিন্তু কোনো সুসূত্ৰ লাভ কৰিবলৈ আৰক্ষীয়ে সক্ষম হোৱা নাই ধন্যবাদ জনাইছো পৰৱৰ্তী সময়ত পুনৰ যোগাযোগ কৰিম গুৱাহাটীত আকৌ এবাৰ আৰক্ষীৰ জিম্মাৰ পৰা অভিযুক্তৰ পলায়নৰ খবৰ এইবাৰ দিশপুৰ আৰক্ষীৰ থানাৰ পৰা পলাল গভাইত চোৰ অন কেমেৰা পলাই যোৱা চোৰক খেদি খেদি ধৰিলে আৰক্ষীয়ে গভাইত চোৰ বাবলু ৰাভাক পুনৰ গ্ৰেপ্তাৰ কৰিছে অৱশ্যে আৰক্ষীয়ে চুৰিৰ গোচৰত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল বাবলুক আৰু তাৰ পাছত আৰক্ষীৰ জিম্মাৰ পৰা অভিযুক্ত বাবলুৱে পলায়ন কৰিছিল দিশপুৰ আৰক্ষী থানাৰ পৰা পলাল এই গভাইত চোৰটো অন কেমেৰা পলাই যোৱা চোৰক পাছত খেদি খেদি আৰক্ষীয়ে ধৰিবলৈ সক্ষম হয় গভাইত চোৰ বাবলু ৰাভাক
আকৌ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এটা চুৰিৰ গোচৰত যিহেতু অভিযুক্ত এগৰাকী বাবলু কিন্তু আৰক্ষীৰ জিম্মাৰ পৰা বা বেহুৰ পৰা এনেধৰণে পলায়ন কৰা ঘটনাটোৱে ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে Dipankar Barman Sandarbhat Guwahati Arokhi Ayukta ek Sangbadmel Sambodhan kori sodori kore ek bishesh totthyo Uttar Guwar Arambol Bichor Kahor Panem Thanar Usor pra griptar kora hoisil Dipankarok Okol Horia Homestead Atmagopon kori asil Dipankare Honibare Dipankaror Sandhan labh korisil Arokhi 18 Agostote palayan korisil egoraki Dipankar Barmane Dipankaror Gosorot 5 jon lokok etibethe griptar kora hoise Projuktir Sahayot griptar kora hoise Dipankar Barmanok Hoghone Hotel Resort Colony korisil egoraki Dipankare Dipankarok Hazir Parnem Adalotot Guwahatilo Onar Pasot Jera Cholua Hobo Dipankar Barmanok Ei Toronto Kalot Dekha Gol Je Ami Jitu Prothom Case Register Korisilu Aru Jitu Case Bortoman Kendriyo Onusandhan Sanstar Loi Transfer Kora Hol CBI Loi Diya Hol Sei Case Tu Register Hoisile 22 Tarikhe August Mahor আর আগস্ট মাহৰ 22 তাৰিখে ৰেজিষ্টাৰ কৰা তদন্ত যেতিয়া আৰম্ভ হ'ল তেতিয়া আমি গম পালো আমাৰ তদন্তত যে ইতিমধ্যে আমাৰ কেস ৰেজিষ্টাৰ হোৱাৰ আগতে কোনো কোনো সংবাদ মাধ্যমত এই বিষয়ে প্ৰকাশ পাইছিলে আৰু সেই সংবাদ মাধ্যমত প্ৰকাশ পোৱাৰ লগে লগে যিজন মূল অপৰাধী হিচাপে এই ট্ৰেডিং স্কেমৰ আমি চিনাক্ত কৰিছিলোঁ দীপাংকৰ বৰমন অসমৰ পৰা 18 আগষ্ট তাৰিখে পলাইছে অথৰ আগষ্ট তাৰিখে পলোৱাৰ পিছত তেওঁৰ কোনো আমি সন্ধান পোৱা নাছিলোঁ কিন্তু আমাৰ যিটো টিম লাগি আছিলে সেই টিমে আমাৰ টেকনিকেল এনালাইসিস চলাই আছিলে আৰু সেই টেকনিকেল এনালাইসিসৰ ৰিজাল্টতে আমি তেওঁৰ উপস্থিতি ধৰা পেলাইছিলোঁ গোৱাৰ এখন ঠাইত আৰু সেই যিটো তথ্য লাভ কৰিছিলোঁ সেই তথ্যৰ ভিত্তিত আমাৰ Guwahati Mohanagar Arokhir at a team goi, that Dukhopta Bahor Patisile, Guar, Bivin not tight, Hidipankar Romano, Bissari. Titi Dekago Sile, Teo Jikini, Teo Telephone Hawk, Ba, Bivin no social media, my Tome Hawk, Hikini, the Bibohar Korea Sile, Equestri Propra, Hikini, Jikini to Tamaharo Sile, Hikini Bibohar Kora, Bad Dile. Aroteo That বিভিন্ন যে গেস্ট হাউস আছে বা হোটেল আছে বা রিসর্ট আছে খুব সহনাই হেখিনি খলাই আছে আৰু শেখৰ অৱস্থিতি আমি এটা জায়গালৈ গৈ আমি ৰৈ যাব লগা হৈছিল আৰু ফাৰ্ডাৰ আমি একো গম পোৱা নাছিল তথাপিও তেতিয়া আমাৰ তদন্তকালত কিছু তথ্য আমাৰ হাতত পৰিলে তেওঁ পয়সা কেনেকে ইয়াৰ পৰা ট্ৰান্সফাৰ কৰি চলিবলৈ পয়সা তেওঁ গটাইছিল সেইখিনি আমাৰ হাতত পৰিছিলে আৰু সেই তথ্যৰ ভিত্তিতে আমি গোৱাত ক্ৰাইম ব্ৰাঞ্চৰ সহযোগত আমি তাত কিছু সোর্স ডেভেলপ কৰিছিলোঁ আমাৰ যিটো টিম গৈছিল সেই টিমটোৰ যোগেদি অনফলে পলায়নৰ পিছতো দীপাংকৰৰ সৈতে যোগাযোগত আছিল প্ৰয়োখীৰ পৰিয়াল মহাপ্ৰবঞ্চক দীপাংকৰৰ প্ৰয়োখী মনালিছাৰ ভগ্নী অঞ্জলিত আছে হাৱালাৰ জৰিয়তে দীপাংকৰলৈ পঠিয়াইছিল ধন 22 আগষ্টত দীপাংকৰৰ হাতত পৰিছিল হাৱালাৰ জৰিয়তে পঠোৱা ধন 18 আগষ্টৰ নিশাই গুৱাহাটীৰ পৰা অন্তৰ্ধান হৈছিল দীপাংকৰ গুৱাহাটীৰ পৰা বিমানযোগে মুম্বাইলৈ গৈছিল দীপাংকৰ বৰ্মন মুম্বাইৰ পৰা বাহনেৰে গোৱালৈ গৈছিল মহাপ্ৰবঞ্চকটো সম্প্ৰতি গ্ৰেপ্তাৰ হৈ কেন্দ্ৰীয় কাৰাগাৰত আছে দীপাংকৰৰ প্ৰিয়খী মনালিছা গুৱাৰ পাঞ্জিমৰ আদালতত হাজিৰ মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক আদালতত হাজিৰ কৰাৰ পিছতে ট্ৰান্সিট ৰিমাণ্ডত লৈ কাইলৈহে গুৱাহাটীলৈ অনা হ'ব দীপাংকৰক আৰু দেওবাৰে বিয়লি গুৱাত গ্ৰেপ্তাৰ হৈছিল মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন মহানগৰ আৰক্ষী আৰু গুৱা আৰক্ষীৰ যুটীয়া অভিযানত গুৱাৰ পাঞ্জিমত গ্ৰেপ্তাৰ কৰিছিল দীপ ষ্টকৰ স্বত্বাধিকাৰ এগৰাকী দীপাংকৰ বৰ্মনক দীপ ষ্টকৰ নামত 7000 কোটি টকা লুণ্ঠন কৰি গুৱাৰ পাঞ্জিমৰ ঘনাই ঘনাই ঠিকনা সলনি কৰি আত্মগোপন কৰি আছিল এইটো দীপাংকৰ বৰ্মনে ACP Amit Mahator Netritto Joa Dole Guwa Arokhir Sahajogot Griptar Kore Mohaprobonchok Dipankarok
প্ৰাণজীৱন্ত এজন লোকক লগ কৰিবলৈ আহিছিল দীপাংকৰে। বিশেষ সূত্ৰে এই খবৰ লাভ কৰিছিল আৰক্ষীয়ে আৰু পূৰ্বৰে পৰা খাপ পিটি থকা আৰক্ষীয়ে কৌশলেৰে ধৰে দীপাংকৰ বৰ্মনক। দীপাংকৰৰ পৰা দুটা মোবাইল জব্দ কৰিছে আৰক্ষীয়ে। এ চি পি অমিত কুমাৰ মাহাতৰ নেতৃত্বত গোৱাত উপস্থিত হৈছিল অসম আৰক্ষীৰ এটা দল। পল্টন বজাৰ থানাত ৰুজু হোৱা এটা গোচৰৰ ভিত্তিত দীপাংকৰক বিচাৰি অভিযান চলাইছিল। অপৰাধ শাখাই আৰক্ষীৰ দলটোক আগবঢ়াইছিল প্ৰয়োজনীয় সহায়। আৰু নিউজ এইটিনৰ হাতত পৰিছে মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ চি চি টিভি ভিজুৱেল। পিঠিত বেগ লৈ যোৱা অৱস্থাত চি চি টিভিত বন্দী হ'ল দীপাংকৰ বৰ্মনৰ দৃশ্য। গোৱাত ফায়াৰফ্লাই নামৰ এটা হোমষ্টেত আছিল দীপাংকৰ বৰ্মন আৰু এয়া চি চি টিভিৰ কিছু দৃশ্য। সঘনাই ঠাই সলনি কৰিছিল, হোমষ্টে সলনি কৰিছিল, কেতিয়াবা ৰিজৰ্টতো আছিলগৈ আৰু এনেধৰণে পলাই ফুৰিছিল দীপাংকৰ। কিন্তু আৰক্ষীয়ে সকলো ধৰণৰ শক্তি প্ৰয়োগ কৰিছিল দীপাংকৰক কৰায়ত্ত কৰাৰ ক্ষেত্ৰত আৰু তাৰ বাবেই আৰক্ষীয়ে অৱশেষত দীপাংকৰক ধৰা পেলাবলৈ সক্ষম হ'ল। আৰু মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ শেহতীয়া দৃশ্য, গোৱাৰ থানাৰ লকআপৰ ভিতৰত পকী মজিয়াত বহি থকাৰ দৃশ্য ভাইৰেল হৈছে। আন দুই অপৰাধীৰ সৈতে কথা বতৰা পাতিছে দীপাংকৰে। এয়া জেলৰ ভিতৰত দীপাংকৰ, থানাৰ লকআপত এনেধৰণেই দীপাংকৰ বৰ্মন আছে। গোৱাত কেনেদৰে ধৰা পৰিল মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন ইতিমধ্যে কিছু আভাস আমি দিছোঁ। পূৰ্বে গোৱাত মহানগৰ আৰক্ষী যাওঁতেই এজন ব্যক্তিক দায়িত্ব দিছিল দীপাংকৰৰ সকলো তথ্য যোগান ধৰিবলৈ। সেই ব্যক্তিজনক লগ ধৰিব আহোঁতেই দেওবাৰে বিয়লি মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দীপাংকৰক। 4-5 দিনৰ মূৰে মূৰে দীপাংকৰে সলনি কৰিছিল হোটেল ৰিজৰ্ট। দীপাংকৰৰ সৈতে উদ্ধাৰ হোৱা বৃহৎ ধনৰ উৎস আছিল হাৱালা। গোৱাত হাৱালাৰ জৰিয়তে ধন গোটাইছিল দীপাংকৰ বৰ্মনে। আত্মগোপনৰ সময়ত নগদ ধনেৰে কৰিছিল সকলো খৰচ, ডিজিটেল মাধ্যমেৰে সৰবৰাহ কৰা নাছিল ধন। গ্ৰেপ্তাৰ হোৱাৰ সময়ত ফায়াৰফ্লাই নামৰ এটা হোমষ্টেত আছিল দীপাংকৰ বৰ্মন। আৰু শেহতীয়া ইয়াৰ দৃশ্য দীপাংকৰৰ গোৱাৰ থানাৰ লকআপৰ ভিতৰত পকী মজিয়াতে বহি থকাৰ দৃশ্য ভাইৰেল হৈছে। আন দুই অপৰাধীৰ সৈতে কথাও পাতিছে এইগৰাকী দীপাংকৰ বৰ্মনে থানাৰ লকআপৰ ভিতৰত। অকল অসমতে নহয়, অসমকে ধৰি 6খন ৰাজ্যত মোষ্ট ৱান্টেড আছিল এই মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন। অসম, তেলেংগানা, হাৰিয়ানা, নাগালেণ্ড, কৰ্ণাটক আৰু ছিকিমত দীপাংকৰৰ বিৰুদ্ধে শতাধিক গোচৰ ৰুজু হৈছে। হায়দৰাবাদৰ বহু বিনিয়োগকাৰীৰ পৰা কেইবাশ কোটি টকা আত্মসাত কৰিছিল দীপাংকৰে। ইতিমধ্যে দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে তদন্ত আৰম্ভ কৰিছে তেলেংগানা আৰক্ষীয়েও। হায়দৰাবাদৰ কে পি এইচ পি কলনীত থকা ডি বিষ্টকৰ কাৰ্যালয়ত অভিযান চলাইছে আৰক্ষীয়ে। ইতিমধ্যে কেইবাগৰাকীও কৰ্মচাৰীক জেৰা চলাইছে হায়দৰাবাদ আৰক্ষীয়ে। আৰু গ্ৰেপ্তাৰৰ পিছতে গোৱাত দীপাংকৰ বৰ্মনে থকা হোমষ্টেৰ কোঠাত আৰক্ষীয়ে অভিযান চলাই জব্দ কৰে বৃহৎ পৰিমাণৰ ধন। দীপাংকৰৰ কোঠাত 27 লাখ টকাৰ লগতে সোণৰ গহনা জব্দ কৰা হৈছে। এটা বেগত ৰাখিছিল এই বৃহৎ পৰিমাণৰ ধন, 500 টকীয়া নোটৰ কেইবাটাও বান্দিলৰ লগতে সোণৰ গহনা উদ্ধাৰ কৰা হৈছে সেই কোঠাটোৰ পৰা। উল্লেখযোগ্য যে 66 দিন ধৰি আত্মগোপন কৰাৰ পিছত দেওবাৰে আৰক্ষীৰ জালত পৰিল এই দীপাংকৰ বৰ্মন। 21 আগষ্টৰ পৰা পলাতক হৈ আছিল মহাপ্ৰবঞ্চকটো। ঘটনা পোহৰলৈ অহাৰ পিছতে 19 আগষ্টত প্ৰথমে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দীপাংকৰৰ প্ৰিয়সী মনালিছা দাসক। আৰক্ষীয়ে তদন্ত কৰি ডিবিষ্টকৰ কাৰ্যালয়ৰ একাউণ্টেণ্ট জিতুমণি কলিতাকো গ্ৰেপ্তাৰ কৰিছিল। কেলেংকাৰীত জড়িতৰ অভিযোগত গ্ৰেপ্তাৰ হৈছিল দীপাংকৰৰ পিতৃ মাতৃৰ লগতে চিয়ে। গুৱাহাটীত বিলাসী কাৰ্যালয় খুলি দীপাংকৰে পেলাইছিল লুণ্ঠনৰ জাল। আৰক্ষীয়ে চিল কৰিছিল দীপাংকৰৰ 12টা বেংক একাউণ্ট। আৰু ট্ৰেডিং কেলেংকাৰীত বিশাল চুমিৰ গোচৰতকৈ দীপাংকৰ বৰ্মনৰ গোচৰ কিছু পৃথক, কাৰণ দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে মহানগৰীৰ লগতে 6খন ৰাজ্যত ৰুজু হৈছে গোচৰ। ডি বি ষ্টক ব্ৰকিঙত বিনিয়োগ কৰি সৰ্বস্বান্ত হৈছে হাজাৰ হাজাৰ লোক। গুৱাহাটীত তদন্ত চলোৱাৰ পিছতে হায়দৰাবাদলৈকো তদন্তৰ বাবে চোঁচৰাই নিব পাৰে দীপাংকৰক। বৰ্তমান চি বি আয়ে কৰি আছে এই ট্ৰেডিং কেলেংকাৰীৰ তদন্ত। উল্লেখযোগ্য যে ডি বি ষ্টক ব্ৰকিঙত ধন বিনিয়োগ কৰি সময়মতে পোৱা নাছিল প্ৰাপ্য ধন, সময়ত দীপাংকৰ বৰ্মনে দিব পৰা নাছিল গ্ৰাহকৰ ধন। এই ক্ষেত্ৰত দীপাংকৰৰ প্ৰিয়সীয়েও এইগৰাকী দীপাংকৰে এসময়ত কাৰ্যালয়ত এনেদৰে টকা গণনা কৰি আছিল সেই দৃশ্য দেখুৱাইছোঁ। এয়া খমখমীয়া 500 টকীয়া নোট কেনেধৰণে গণনা কৰি আছিল। এফালে সংগীতৰ লহৰ, মিউজিক বজাই থৈ দিছিল আৰু তাৰ বিপৰীতে এই নোটবোৰ হিচাপ কৰি আছিল, গণনা কৰি আছিল। এয়া দীপাংকৰৰ এটা সময়ৰ দৃশ্য আৰু এতিয়া দীপাংকৰ আনটো সময়ৰ দৃশ্য জেলৰ লকআপৰ ভিতৰত দেখুৱাইছোঁ আমি আপোনালোকক। একালৰ বৃন্দাবন কেনেধৰণে একালত চন পৰি যায় তাৰেই বাস্তৱ উদাহৰণ।
ইমুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ। কমলপুৰত উৎকোচ লৈ ধৰা পৰিল চৰকাৰী কৰ্মচাৰী। কমলপুৰ ৰাজহ চক্ৰৰ উচ্চ বৰ্গৰ সহায়কক গ্ৰেপ্তাৰ কৰা হৈছে। দুৰ্নীতি নিবাৰকৰ জালত পৰিছে হীৰেণ চৌধুৰী। নাম জাৰি কৰাৰ নামত লৈছিল 3000 টকা। উৎকোচ লোৱাৰ সময়তে গ্ৰেপ্তাৰ কৰে কৰ্মচাৰীজনক। পুনৰবাৰ জনাইছো, কমলপুৰত উৎকোচ লৈ ধৰা পৰিছে চৰকাৰী কৰ্মচাৰী। কমলপুৰ ৰাজহ চক্ৰৰ উচ্চ বৰ্গৰ সহায়কক গ্ৰেপ্তাৰ কৰা হৈছে। দুৰ্নীতি নিবাৰকৰ জালত পৰিছে হীৰেণ চৌধুৰী। নাম জাৰি কৰাৰ নামত লৈছিল 3000 টকা। উৎকোচ লোৱাৰ সময়তে গ্ৰেপ্তাৰ কৰে কৰ্মচাৰীজনক। অসম সন্মিলিত মৰ্চাক কংগ্ৰেছে কৰা বিশ্বাসঘাতকতাক লৈ গৌৰৱ গগৈ ক্ষুৰধাৰ সমালোচনা বিধায়ক অখিল গগৈৰ। গৌৰৱ গগৈ আৰু ভূপেন বৰাৰ মুখ্যমন্ত্ৰী পদক লৈ হোৱা যুঁজৰ বাবে সন্মিলিত মৰ্চা থানবান হোৱা বুলি মন্তব্য অখিল গগৈৰ। অখিল গগৈৰ মতে বাবে দাবী জনায়। বিহালীৰ প্ৰাৰ্থিত্ব কোনো কাৰণতে প্ৰত্যাহাৰ কৰা নহয় বুলিও সকীয়াই দিয়ে অখিল গগৈয়ে। কংগ্ৰেছ দলে এটা ঐতিহাসিক বিশ্বাসঘাতকতা কৰিছে। কংগ্ৰেছ বিশ্বাসঘাতকৰ দল, এই কথাটো আকৌ এবাৰ প্ৰমাণিত হ'ল। কংগ্ৰেছে তেওঁলোকৰ ভিতৰৰ কাজিয়া, ভূপেন বৰা আৰু গৌৰৱ গগৈৰ মাজৰ যি সংঘাত, গৌৰৱ গগৈ মুখ্যমন্ত্ৰী প্ৰাৰ্থী হ'ব নে ভূপেন বৰা প্ৰাৰ্থী হ'ব, তাৰ কাৰণে সংঘাতৰ ফলস্বৰূপে আমাৰ বিৰোধী ঐক্যমঞ্চক যিদৰে থানবান কৰিলে, তাৰ কাৰণে যেতিয়ালৈকে তেওঁলোকে ৰাজহুৱাকৈ ক্ষমা নিবিচাৰে তেতিয়ালৈকে আচলতে এনেকুৱা ধৰণৰ পাতল কথা কৈ থকাটো তেওঁলোকে উচিত নহয়। ভূপেন বৰাৰ দলে তেওঁলোকৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিব লাগে আৰু তেওঁলোকে ৰাজহুৱাকৈ ক্ষমা বিচাৰিব লাগে যে এক বিৰোধী ঐক্যমঞ্চক তেওঁলোকে বিত্ৰী কৰিছে, বিশ্বাসঘাতকতা কৰিছে। মই আশা কৰোঁ যে গৌৰৱ গগৈ যি সপোন দেখিছে মুখ্যমন্ত্ৰী হোৱাৰ সপোনত, আমাৰ বিৰোধী ঐক্যমঞ্চক যেনেকৈ থানবান কৰি দিছে, তেখেতে মুখ্যমন্ত্ৰী হওক আমাৰ কোনো আপত্তি নাই, কিন্তু তাক কৰিবলৈ যাওঁতে তেখেতে ইউনিটিক যে ধ্বংস কৰি পেলাইছে। বিজেপি কংগ্ৰেছে জনা দৰকাৰ যে বিজেপি দলক যদি পৰাভূত কৰিবলৈ হয় তেতিয়াহ'লে আজিৰ দিনটোত অকলে কংগ্ৰেছে বিজেপিক পৰাভূত কৰিব নোৱাৰে। ভাৰতৰ ৰাজনীতিৰ শিক্ষা, অসমৰ ৰাজনীতিৰ শিক্ষা হ'ল যে ঐক্যবদ্ধভাৱে বাকী বিৰোধী দলবিলাকৰ লগত লগ লাগিহে কংগ্ৰেছে বিজেপিক পৰাভূত কৰিব পাৰে, আৰু এই মূল শিক্ষাটোকে এইবাৰ বিহালীৰ নিৰ্বাচনত, উপনিৰ্বাচনত কংগ্ৰেছে প্ৰতিফলিত কৰাত বিফল হৈছে। অমিয়কান্তি দাসৰ মনোনয়ন প্ৰত্যাহাৰৰ বাবে আয়ুক্ত কাৰ্যালয়লৈ অমিয়কান্তি দাস। জয়ন্ত মল্ল বৰুৱাৰে আলোচনাত বহিছিল অমিয়কান্তি দাস আৰু আলোচনাৰ পাছতে দাসে এই সিদ্ধান্ত লৈছে। দলৰ মাজত যাতে কোনো ধৰণৰ বিসম্বাদ নহয় বা দলীয় নেতাকৰ্মীসকল যাতে অন্য পথেৰে নাযায় তাৰ বাবে জয়ন্ত মল্ল বৰুৱাই চেষ্টা কৰিছিল, আৰু অৱশেষত বৰাক উপত্যকাত এটা বিজেপিৰ বাবে কিছু হ'লেও সফলতা। অমিয়কান্তি দাসে মনোনয়ন প্ৰত্যাহাৰ কৰিছে। ধলাই সমষ্টিত যিহেতু অমিয়কান্তি দাসে এইবাৰ বিজেপিৰ প্ৰাৰ্থিত্ব নোপোৱাৰ বাবে দলৰ পৰা পদত্যাগ কৰি নিৰ্দলীয় হিচাপে নিৰ্বাচনত মনোনয়ন দাখিল কৰিছিল, কিন্তু মুখ্যমন্ত্ৰীৰ নিৰ্দেশত জয়ন্ত মল্ল বৰুৱা যায় আৰু তেওঁৰ সৈতে আলোচনাত মিলিত হয়, আৰু অৱশেষত আলোচনাৰ অন্তত অমিয়কান্তি দাসে মনোনয়ন প্ৰত্যাহাৰ কৰিছে। মনোনয়ন প্ৰত্যাহাৰৰ বাবে এয়া আয়ুক্ত কাৰ্যালয়ত উপস্থিত হোৱাৰ সময়ৰ দৃশ্য দেখুৱাইছোঁ। ধলাই সমষ্টিত বিজেপিৰ উপ নিৰ্বাচন কেন্দ্ৰিক বিদ্ৰোহ প্ৰশমনৰ উদ্দেশ্যে অসন্তুষ্ট অমিয়কান্তি দাসক সাক্ষাৎ কৰিছিল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। মুখ্যমন্ত্ৰীৰ বাৰ্তালৈ ধলাইত অমিয়কান্তি দাসৰ সৈতে বৈঠকত বহিছিল মন্ত্ৰীগৰাকী, আৰু মনোনয়ন প্ৰত্যাহাৰৰ বিনিময়ত অমিয়কান্তি দাসলৈ 3টা প্ৰস্তাৱ আগবঢ়ায় বিজেপি নেতৃত্বই। প্ৰথম প্ৰস্তাৱ অনুসৰি কাছাৰ জিলা পৰিষদৰ অধ্যক্ষ পদ, দ্বিতীয় প্ৰস্তাৱ শিলচৰ উন্নয়ন বৰ্ডৰ অধ্যক্ষ পদ, আৰু তৃতীয় প্ৰস্তাৱ কাছাৰ জিলাৰ সভাপতি পদ। তিনিওটাৰ ভিতৰত এটা প্ৰস্তাৱ গ্ৰহণ কৰাৰ বাবে আহ্বান জনাই মনোনয়ন প্ৰত্যাহাৰ কৰিবলৈ অনুৰোধ কৰে। ধলাই সমষ্টিত নিহাৰ ৰঞ্জন দাসক বিজেপিয়ে প্ৰাৰ্থিত্ব দিয়াৰ পিছতে প্ৰাৰ্থিত্ব প্ৰত্যাশী অমিয়কান্তি দাসে ত্যাগ কৰিছিল দল, আৰু দল ত্যাগ কৰি নিৰ্দলীয় হিচাপে মনোনয়ন দাখিল কৰিছিল অমিয়কান্তি দাসে। অমিয়কান্তি দাসে যেতিয়া বুজি পাল, তেওঁক যেতিয়া মই ৰিকুৱেষ্ট কৰিলোঁ যে হয় আমাৰ কাৰণে পাৰ্টিহে কথা, ব্যক্তি কোনো কথা নহয়, আৰু তেখেতেও এই কথাটো স্বীকাৰ কৰিছে যে সৰুৰে পৰা আমি এইটোৱে শিকিছোঁ
যে রাষ্ট্র প্রথম তারপর দল তারপরে ব্যক্তি ক্ষোভটো এজন ব্যক্তির বিরুদ্ধে আসিল দলের বিরুদ্ধে নাছিল সেকারণে প্রথম দিনাখনেরপা একটা কথাই কয়ে আসিল যে মানে দলত আসো দলের কর্মী আর দলের হয়ে কাম করে আসো দলের নেতৃত্ব সকলকে প্রার্থিত্ব দিব নোৱাৰে গতি কেতিয়াবা প্রার্থিত্ব দিয়াক লৈ কারোবার কারোবার মনত খুব অসন্তুষ্টি হয় কিন্তু এইবিলাক সাময়িক সকলকে আগ্রহ প্রকাশ করল যে আপনার সকলে মাননীয় মুখ্যমন্ত্রী মহোদয়ের প্রতি আস্থা রাখি অন্তত আপনার মুখ্যমন্ত্রী যি ধরনের আমার দলে প্রার্থিত্ব দিছে সেটা মানি লব লাগে আর তেখেতকালে সেই আগ্রহ প্রকাশ করে লগালগ সম্মতি প্রকাশ করলে আর অমিয়কান্তি দাসের লগত মই নিজে আয়ুক্ত কার্যালয়লৈকে আহি তেখেতর আমার যি নমিনেশন দিছিল সেখন আমি উইথড্র করলো আর অমিয়কান্তি দাস আর তেখেতর সকল সমর্থক আমার লগত একেলগে আমার ভারতীয় জনতা পার্টির যি প্রার্থী আমি দিছো সেই প্রার্থীক ভারতীয় জনতা পার্টির প্রার্থীক আমি পদুম ফুলের চিহ্নত ভোট দি বিপুল ভোটের বিজয়ের কারণে সকলে একেলগে কাম করব। মাননীয় মুখ্যমন্ত্রী মহোদয় এবং আমি আহ্বান জানিয়েছেন যে দলের স্বার্থে উনি সম্মান রক্ষার্থে আমি যাতে সেটা উদ্যোগ করিনি এবং আমি দেখলাম উনি আমি যদি দলে থাকি বা না থাকি সেটা আলাদা ব্যাপার কিন্তু উনি তো মুখ্যমন্ত্রী মাননীয় মুখ্যমন্ত্রী তো মুখ্যমন্ত্রী মহোদয়ের সেই কথা আমার ভবিষ্যতের কথা ভবিষ্যতের কথা আমার জনতার কথা আমার কৌশিক আছেন এখানে ওনাদের কথা ওনাদের কথায় আমি আবারও সেই আহ্বানে সাড়া দিয়ে আমি ওনাদেরকে ওনাদের সাথে এসে আমি আমার সেই নমিনেশন উদ্যোগ করি সেগুলো যাতে আগামী দিনে ওনারা যাতে যথোপযুক্ত স্থানে ওনাদেরকেও স্থান দেওয়া যায় এগুলো বলা হয়েছে দায়িত্ব ছিল এই দায়িত্বে থাকবো আর দলে আমি এখনো ও রেজিগনেশন অ্যাকসেপ্ট করেছিল না দলেও রেজিগনেশন অ্যাকসেপ্ট করেছিল না আর যে সরকারি পদে ছিল এই রেজিগনেশনও আমি অ্যাকসেপ্ট করছিল না ওই জন্যে যে পদে আছে ওই পদে থাকবো নির্বাচনী রাজনীতির পর সাংসদ ফণীভূষণ চৌধুরীর অবসর নির্বাচন আর প্রতিদ্বন্দ্বিতা নকরে ফণীভূষণ চৌধুরী বর্তমান বরপেটার সাংসদ ফণীভূষণ চৌধুরী ইয়ার পূর্বে বঙ্গাইগাঁওর একরাহে আঠবারক বিধায়ক হয়েছিল ফণীভূষণ চৌধুরী উপনির্বাচন বঙ্গাইগাঁও সমষ্টির পত্নীক প্রার্থিত্ব দিয়ার পাছত অগপর মাজত সৃষ্টি হওয়া বিদ্রোহের পাছতে এই ঘোষণা করেছে ফণীভূষণ চৌধুরী 1985 চনের একরাহে বঙ্গাইগাঁও সমষ্টির বিধায়ক হয়ে আসছিল ফণীভূষণ চৌধুরী 2024 বরপেটা সমষ্টির সাংসদ হিসাবে নির্বাচিত হয় গণ পরিষদের সক্রিয় সদস্য হয়ে আছে ফণীভূষণ চৌধুরী সর্বানন্দ সোণালের কার্যকালত মন্ত্রী আছিল ফণীভূষণ চৌধুরী আমার জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকায় কথা পাতিছিল ফণীভূষণ চৌধুরীর সঙ্গে এই সন্দর্ভত বিতং প্রতিবেদন আগবাইছো 13 নভেম্বর উপনির্বাচন বঙ্গাইগাঁওক লৈ ইতিমধ্যে সমগ্র অসমতে যে ধরনের রাজনৈতিক বাতাবরণ সেই বাতাবরণের মাজতে বরপেটা লোকসভা সমষ্টির সাংসদ ফণীভূষণ চৌধুরী আছে তেওঁৰ পত্নী দীপ্তিময় চৌধুরীক গণ পরিষদ UPPL আর AJP BJP এই তিনটা দলের মিত্রজোঁটর প্রার্থী হিসাবে প্রক্ষেপ করা গৈছে আর আজির দিন একটা কথা কব বিচাৰিছে যে তেওঁ বয়স হয়েছে আর 29-ৰ যে নির্বাচন লোকসভা নির্বাচন আর সেই নির্বাচনত অবতীর্ণ হব বিচার নাই আসলতে আপনি কৈছে যে বয়সের কারণে আপনি আর নির্বাচন খেলিব বিচার নাই কিন্তু আপনিতো দিনে রাতে এতিয়াও ঘুরিয়ে ফুরিছে কিহর কারণে আপনি সিদ্ধান্তটো লৈছে না না সিদ্ধান্তটো কিহর কারণে লওয়া না এটা সীমালোকে থাকে মোর স্বাস্থ্যে পারমিট করব লাগবে স্বাস্থ্য মানে ভাবো যে 29-লৈকে মোর স্বাস্থ্যে পারমিট নকব সেই কথাটা মানে অনুভব করেছো উপলব্ধি করেছো আর মানে এটা কথা লক্ষ্য করেছো যে যা লোকসভা নির্বাচনত মই প্রায় 2 মাস কাল নির্বাচনের নির্বাচনী প্রচার অভিযান চলাইছিল মই লক্ষ্য করেছিল যে আসল মই বয়স হওয়া বলে মানে নিজকে অনুভব করেছো এটাও তারমানে মই এটা এই 13টা দিন 14টা দিন আছে 13টা দিন 14টা দিন 14টা দিনতো মই তারমানে কাম করব লাগবে কিন্তু মই এটা কথা লক্ষ্য করো বা ভাবো যে মোর আজির দিন যে বয়স এই বয়সলৈকে মই রাইজর যি হওয়া আগবাইছো বহুত মানুষ এই বয়স তারমানে ঘর সোমাই যায় কিন্তু মই সময় নাই মই ধর কালি যদি মই কথাটো কওঁ যে কালি মই গুৱাহাটীলৈকে গেছিলো মই 7টা বজাত গুৱাহাটীৰ মই উভতি আহিছোঁ 7:30 বজাত আর সন্ধ্যা পাইছো মানে 7:30 বজাৰ মই বঙাইগাঁওৰপৰা মই ইয়াৰপৰা প্ৰায় 35 কিলোমিটাৰ আঁতৰত মানে চালাঘাটিৰ ওচৰত মোৰ সমষ্টি আছে ওচৰলৈকে পৰিছে তাতে 2খন পঞ্চায়ত আছে সেই পঞ্চায়ত দুখনত মই গৈছিলোঁ সেই পঞ্চায়ত দুখনত গৈ মই 2খন সভা তাৰমানে ৰাইজৰ অলপ সভা পাতিছোঁ সভাত অংশগ্ৰহণ কৰিছোঁ তাৰপিছত মই ঘূৰি আহিছোঁ গতিকে মই তাৰমানে এটা
এই যিটো বয়স এই বয়সতো মই কৰিবলগীয়া হৈছে আৰু মোৰ মাজে মাজে কিছুমান অসুবিধা হয়। গতিকে সেইকাৰণে মই ভাবিছোঁ যে 26-29লৈকে মোৰ তাৰমানে মই নিৰ্বাচন খেলিব পাৰিম। নিৰ্বাচন খেলাটো ডাঙৰ কথা নহয়, কিন্তু মই মোৰ লক্ষ্য হৈছে ৰাজ্যসেৱা কৰাটো। এতিয়া মই ঘৰত বহি ইলেকশ্যন খেলি জিকিলোঁ, মই ঘৰত বহি ৰাইজক সেৱা কৰিব মই নোৱাৰিম। গতিকে ৰাইজক সেৱা কৰিবলৈ ৰাইজৰ কাষত থিয় হ'ব লাগিব, ৰাইজৰ সমস্যা ৰাইজৰ অভাৱ অভিযোগবিলাকৰ বুজ ল'ব লাগিব, তাৰপিছতহে মই সেৱা আগবঢ়াব পাৰিম। কিন্তু ঘৰত বহি মই তাৰমানে ৰাইজৰ যি সমস্যা, ৰাইজৰ যি অভাৱ, ৰাইজৰ যি অসুবিধা, সেই অসুবিধা কেতিয়াও হৃদয়ংগম কৰিব নোৱাৰিম। মই সেইকাৰণে মই ভাবিছোঁ যে 29ৰ নিৰ্বাচনলৈকে মই আজিৰ দিনটো যিটো যি ঘূৰা ফুৰা কৰি আছোঁ বা আজিৰ দিনটো যি দলৰ কাম কাজ কৰিছোঁ 29লৈকে মই এনেধৰণে ঘূৰা ফুৰা কৰিম বুলি মোৰ সন্দেহ হৈছে। আৰু সেইকাৰণে মই কৈছোঁ যে 29ৰ নিৰ্বাচনত মই লোকসভাৰ নিৰ্বাচনত মই অংশগ্ৰহণ নকৰিম। দলক জনাইছে নেকি বিষয়টো? নাই, বিষয় দলতো বিষয়টো জনা নাই। এইটো বস্তুটো মোৰ ব্যক্তিগত কথা ক'লে মই তেনেকৈ মই নিজকে জনাব। কিন্তু এতিয়া 13 তাৰিখৰ উপনিৰ্বাচন, উপনিৰ্বাচন আপোনাৰ পত্নীক টিকটটো দলে দিছে। এতিয়া কথাটো হ'ল কেনেধৰণৰ, তেওঁ এইবাৰ খেলিছে 26ত খেলিব নে কেনেধৰণৰ হ'ব? নাই নাই, এই কথাটো মই আপোনাৰ কথাটো কৈছোঁ যে দীপ্তিময় চৌধুৰী মোৰ পত্নী হয়, মোৰ ঘৰত পত্নী হয়, কিন্তু এতিয়া দীপ্তিময় চৌধুৰীয়ে এতিয়া তেওঁ NDAৰ প্ৰাৰ্থী বা অসম গণ পৰিষদ দলৰ প্ৰাৰ্থী। গতিকে তেওঁ মই এতিয়া দীপ্তিময় চৌধুৰী, ফণীভূষণ চৌধুৰীৰ পত্নী, এইটো বস্তু যে এই সম্পৰ্কটো এই সম্বন্ধটো এতিয়া এই মুহূৰ্তত নাই। আৰু দীপ্তিময় চৌধুৰীক মই ব্যক্তিগতভাৱে ইয়াৰ প্ৰাৰ্থিত্ব প্ৰদান কৰা নাই, বা মই এই সংক্ৰান্তত যে দলে তেওঁক প্ৰাৰ্থিত্ব দিব লাগে, দলৰ ইয়াতে তৃণমূল পৰ্যায়ৰ কৰ্মীকো মই কাকো কোৱা নাই। আনকি আমাৰ দলৰ সভাপতি অতুল বৰা বা কেশৱ মহন্ত এইসকলকো মই কেতিয়াও কোৱা নাছিলোঁ, আপোনালোকে তেওঁলোকক সুধিলেই গম পাব। ইয়াত আচলতে তৃণমূল পৰ্যায়ৰ কৰ্মীসকলেই দীপ্তিময় চৌধুৰীক বিচাৰিছে। তেওঁলোকে বিচাৰিছে যে এই 1.5 বছৰ আছে, এই 1.5 বছৰ অন্তত আমি যদি দীপ্তিময় চৌধুৰীক যদি বিধায়ক হিচাপে নিৰ্বাচিত কৰিব তেতিয়াহ'লে তেওঁলোকে তাৰমানে দীপ্তিময় চৌধুৰীৰ জৰিয়তে মোক পাব। এইটো তেওঁলোকৰ লক্ষ্য, এইটো উদ্দেশ্য আগত ৰাখিয়ে তেওঁলোকে আচলতে দীপ্তিময় চৌধুৰীক তেওঁলোকে সমৰ্থন আগবঢ়াইছে, আৰু সেই ভিত্তিতে আজি দীপ্তিময় চৌধুৰীক কেণ্ডিডেট হৈছে। বাতৰিত এইখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ, সোনকালে উভতি আহিম।